নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ এটা নতুন ৰেচিপিৰ ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ মই স্বাগতম জনাইছোঁ। আৰু আজি মই বনাবলৈ লৈছোঁ ভাপত দিয়া চিকেনৰ আঞ্জা, যিখন টেঙাৰ আঞ্জা হ'ব। তাত মই খৰিচা বা কোনো টেঙা ইউজ নকৰোঁ, তাত এবিধ শাক ইউজ কৰিম। কি শাক সেইটো আপুনি ভিডিঅ'টো শেষলৈকে চাব, আৰু শেষত চাই গম পাব ভিডিঅ'টোত মই কি টেঙা ইউজ কৰিম সেই বস্তুটো। আৰু সেইটো টেঙা আপোনালোকে সহজতে ঘৰতো পাব পাৰে, বহুতৰ ঘৰত আছে চাগে, আপোনালোকেও তেনেকৈ আঞ্জা বনাই খাব পাৰে। চ' সেইকাৰণে দেৰি নকৰি ব'লক ভিডিঅ'টো মই ষ্টাৰ্ট কৰোঁ, নে কি কয়? মাংসখিনি ধুই লোৱা হৈ গৈছে। পিঁয়াজ কাটি ল'লোঁ দুটা সৰু সৰুকৈ, আৰু দুটা আলু কাটি ল'লোঁ। এইফালে কেৰাহীখন পূৰা গৰম কৰি ল'লোঁ। যিহেতুকে মাংস ভাপত বনাম, সেইকাৰণে মাংসখিনি এপিচ এপিচকৈ গৰম কেৰাহীখনত দি পিনি ভালকৈ কম জুইত দি ভালকৈ লৰাই লৈছোঁ, মাংসখিনি যাতে তলত লাগি নধৰে, কিয়নো আজি ভাপত দিয়া মাংস বনাম। আৰু মাংসৰ পৰা পানী ওলাবৰ কাৰণে তাত অকণমান নিমখ আগতীয়াকৈ এড কৰি দিছোঁ। আৰু নিমখ এড কৰিলে মাংস আৰু নিমখৰ পানী দুইটা মিক্স কৰি মাংসকণ ধুনীয়াকৈ লাগি নধৰা চান্স এটা থাকে। আৰু ইয়াতে আদা নহৰু এড কৰি দিছোঁ, লগতে হালধি। বইল কৰা বুলি ক'লে হালধি দিব নালাগে, কিন্তু কি কৰিম, হালধি নিদিলে মাংস বগা বগা হৈ যাব, সেইকাৰণে হালধি অকণমান দি দিছোঁ, নহ'লে খাবলৈ বেয়া লাগিব। আৰু এতিয়া অকণমান সিজিবৰ কাৰণে এইখিনি ঢাকি ল'ম। আৰু এইফালে কাটি লৈছোঁ মধুলেং টেঙা। মধুলেং টেঙা নিশ্চয় আপোনালোকে বহুতে চিনি পায়ে। টেঙাটো খাবলৈ বহুত ভাল লাগে, বিশেষকৈ বইল মাছৰ লগত। আৰু সেয়েহে আজি মাংসৰ লগত খাম, অকণমান টেঙা টেঙা ফিল হ'বৰ কাৰণে। এইফালে মই মাংসখিনি দেখিছেনে কি ধুনীয়াকৈ কেৰাহীত নলগাকৈ সিজি আছে। ইয়াতে মই এতিয়া কাটি লোৱা পিঁয়াজখিনি এড কৰি লৈছোঁ। আৰু ইয়াতে এতিয়া মই দি দিম আলুখিনি। আৰু আপোনালোকে গম পায় মাংসৰ লগতে মই আলু দি দিওঁ, কিয়নো মাংসও সিজিব আলুও সিজিব। মাংসটো মই কমেও 30 মিনিট বা 45 মিনিটমান সিজাম। চাওকচোন কি ধুনীয়াকৈ বিনা তেলত মাংসখিনি সিজি আছে, নহয়নে? অকণো লাগি ধৰা নাই। তেল দিলে আনকি ফ্ৰাই কৰিলে আনকি কেৰাহীৰ তলত লাগি যায় মাংসখিনি, কিন্তু এতিয়া চাওক অকণমানো ক'তো লগা ভাৱেই হোৱা নাই। ধুনীয়াকৈ তাৰ পৰা পানীও আৰু তেলো অকণমান ওলাবলৈ ষ্টাৰ্ট কৰিছে, দেখিছেনে বাৰু? বহুত ধুনীয়াকৈ সিজি গৈছে। এতিয়া এইখিনি মই আকৌ অকণমান লৰাই ল'ম। লৰাই পিনি ইয়াৰ পৰা আৰু অলপ পানী ওলাবৰ কাৰণে এৰি দিম। ইয়াতে এতিয়া মই ফাৰ্ষ্ট টাইম মধুলং টেঙাখিনি এড কৰি ল'ম, কিয়নো মধুলং টেঙাখিনিও সিজিবলৈ অকণমান টাইম লাগিব। সেইকাৰণে মধুলং টেঙাখিনি দি পেলানি ভালকৈ এইখিনি লৰাই মই ঢাকি দিম। মাংসৰ পৰা কেনেকৈ পানী ওলাইছে চাওকচোন, এয়া কি ধুনীয়াকৈ ওলাই গৈছে। পানী নিদিয়াকৈয়ে মাংসৰ পৰা পানী ওলাই গৈছে। এতিয়া মাংসকণ ভাতৰ লগত খাবলৈ যিহেতুকে দাইল চাইল বনোৱা নাই, চ' সেইকাৰণে ইয়াত এতিয়া মই আৰু অকণমান পানী এড কৰি দিম। এয়া পানী ওলাইছে, কিন্তু ইয়াৰ লগত আৰু অলপ পানী এড কৰিম, বেছি পানী এড নকৰোঁ। তাৰপিছত আৰু আমাৰ পানীকণ এড কৰাৰ পিছত অকণমান উতলিলে আমাৰ মাংস বইল চিকেন ৰেডি হৈ যাব। ইয়াত এতিয়া মই পানী অলপ এড কৰি দিছোঁ। কি ধুনীয়া স্মেল আহিছে আদা নহৰুৰ। খালি দিনৰে মাংস আছিলে, যিহেতুকে গৰমত অকণমান টেঙা টেঙা হ'ল, কিন্তু মাংসখিনি বইল কৰি সেইকাৰণে দিছোঁ, যাতে ইয়াৰ পৰা ভাপটো নাইকিয়া হয়। কি ধুনীয়া স্মেল আহিছে, বাহ! 40 মিনিট হৈ গ'ল। এতিয়া মই ঢাকনখন দাঙি চাইছোঁ। ৱাও, কি ধুনীয়াকৈ মাংসৰ পৰা তেলখিনি ওলাই গৈছে। চাওকচোন, তেল নিদিয়াকৈ তেল ওলাইছে। মই অকণমান চেক কৰি চাইছোঁ নিমখটো কেনেকুৱা হৈছে, সেইটোতো মোৰ আদতে হয়। মাংসখিনি ইমান ধুনীয়াকৈ সিজি গৈছে যে হাৰ্ডিৰ পৰা মাংসটো এক্সট্ৰা হৈ ওলাই গৈছে। আৰু আমাৰ ভাপত দিয়া মানে বইল মাংস আৰু টেঙাৰ আঞ্জা ৰেডি হৈ গ'ল। এতিয়া আমি এইখিনি খাবৰ কাৰণেহে বাঢ়ি লৈছিলোঁ। আৰু লগতে আছিলে অকণমান কেঁকুৰাৰ চাটনি। আৰু সঁচাকৈ খাই বহুত ভাল লাগিলে মাংসৰ ভাজিকণ। আপোনালোকেও ঘৰত এনেকৈ ট্ৰাই কৰি চাবচোন, আপোনালোকৰো ভাল লাগিব। আজি ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। বাই।